হেল্ল' এভৰিৱান, আপোনালোকৰ বাবে বহুতেই ভাল খবৰ। বহুদিন আগতে আপোনালোকে এপ্লাই কৰি থৈ দিছিলে SSC তোলা বিভিন্ন ধৰণৰ পদৰ বাবে। অলপ আগতে এখন অফিচিয়েল নটিফিকেশ্যন আহিছে, যিখন নটিফিকেশ্যন এইখন হয়তো আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ চেক কৰিলে পাই যাব। যিখন নটিফিকেশ্যন চোৱাৰ লগে লগে হয়তো বহুতৰে মনটো ভাল লাগি যাব পাৰে, কাৰণ বহুত দিন হ'ল এপ্লাই কৰা আৰু বহুতৰ এক্সাম হোৱা নাছিলে। এক্সামবোৰ নতুনকৈ পাতিব, কেনেকৈ কেতিয়াৰ পৰা হ'ব এই ভিডিঅ'টোত জনাই দিম। ভিডিঅ'টো বেছি দীঘলীয়া নহয়, আপোনালোকে সম্পূৰ্ণ কৰি চাব। যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে এতিয়া ছাবস্ক্রাইব কৰি দিয়ক, লগতে বেলেগানটো বজাই দিব। আৰু যদি আপোনালোকৰ কিবা ইম্পৰ্টেণ্ট কথা আছে বা আপোনালোকে কিবা সুধিব বিচাৰে, ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ আপোনালোকে মোক মেছেজ কৰিব পাৰে। এতিয়া কৈ দিছোঁ, এই নটিফিকেশ্যনখন, যিখন নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনখন বহুতৰ বাবে ইম্পৰ্টেণ্ট। বহুদিন আগতে, মানে কেইমাহমান আগতে, 2019ৰ পৰা বহুকেইটা পদৰ বাবে এপ্লাই চলি আছিলে, তাত বহুতে এক্সাম দিব পৰা নাছিলে এই ভাইৰাছৰ বাবে, যিহেতু COVID-19ৰ বাবে বহুদিন পিছুৱাই গ'ল। আৰু নতুনকৈ এখন চিডিউল কৰি দিছে, নতুনকৈ এক্সামটো অনুষ্ঠিত কৰা হ'ব 17 তাৰিখৰ পৰা। 17 আগষ্টৰ পৰা এক্সামটো আপোনালোকে দিব পাৰিব, যিবোৰে দিয়া নাছিলে। যদি আপোনালোকে নিজে চাব বিচাৰে তেনেহ'লে SSC অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে চেক কৰিব পাৰে। মই ইয়াতে দি দিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট লৈ ভালকৈ পঢ়ি ল'ব পাৰে, বা আপোনালোকে মোৰ ইনষ্টাগ্ৰামত গৈ মেছেজ কৰিব পাৰে, মই আপোনালোকক দি দিম। যদিহে বিচাৰে তেনেহ'লে ইনষ্টাগ্ৰাম আইডি ডেছক্ৰিপশ্যনত দিয়া আছে। যি নহওক কিয়, এই ভিডিঅ'টো ইমানে। যদি আপোনালোকে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।